বন্ধুসকল মই চিৰঞ্জিতে আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা চিটি পাম্প 5 HP আৰু এই ইঞ্জিনটোত হৈ গৈছে বেমাৰটো হৈ গৈছে ইয়াৰ মানে কি ডিকম্প্ৰেছাৰ ছুইচটো কাম কৰা নাই বুলি কৈছে আৰু সাইলেন্সাৰ দি বোলে ষ্টাৰ্ট হ'লে মানে কি মোবাইলটো চিটিয়াইছে বুলি কৈছে। আজি আপোনালোকক ডিকম্প্ৰেছাৰ ছুইচে কি কাৰণে কাম কৰা নাই আৰু এই ইঞ্জিনটো কি হৈ আছে তাৰ বিষয়ে আজি আপোনালোকক আলোচনা কৰা হ'ব। ভিডিঅ'টো মানে শেষলৈকে চাবলৈ চেষ্টা কৰিব, শেষলৈকে চালে আপোনালোকে ভালদৰে বুজি পাব, আধাখীয়া নকৰিব আপোনালোকে। আমি এতিয়া ধৰক ইয়াৰ ইঞ্জিনটো ষ্টাৰ্ট দিব লৈছোঁ, ষ্টাৰ্ট দিবলৈ মানে মালিকক কৈছোঁ যে ষ্টাৰ্ট দি চাবলৈ কৈছোঁ। এতিয়া কি হয় আমি এতিয়া ষ্টাৰ্টটো দি চালেহে গম পাম যে ইঞ্জিনটো খুলিব লাগিব নে নালাগে। ছুইচটো কাম নকৰা, ছুইচটো ধৰিব জনা নাই ভালকৈ। এই ছুইচটো চাওঁ এইদিন ঘপ কৰি দিওঁ। এইটো কামেই নাই কৰা হয় নাই, ছুইচে কামেই কৰা। ডাইৰেক্ট হেণ্ডেল ঘূৰা, হেণ্ডেলটো ঘূৰাই থাক, একো মানে ডাইৰেক্ট ঘূৰাব, হেণ্ডেল এই ছুইচটো নধৰাকৈ ঘূৰাই থাক। এতিয়া আপোনালোকে ভালকৈ চাব, সেইটো ওলাই ঘূৰা সেইটো ওলাই সেইটো হ'ব বা সেইটো হ'ব দেখা যায়। তাৰো কিবা এটা প্ৰব্লেম হৈ আছে, এই ডাইৰেক্ট ঘূৰাব পৰা হৈছে মানে এইটো একো কামেই নাই। কম্প্ৰেছনে নাই, ডাইৰেক্ট ঘূৰাই থাকিব পাৰিছে। এতিয়া ট্ৰেফিক কভাৰ খোল ডাইৰেক্ট প্ৰথমে। বন্ধুসকল আপোনালোকে এতিয়া দেখি পাব লাগে ইয়াৰ মানে যিটো কম্প্ৰেছন, এটা ইঞ্জিন কম্প্ৰেছন নহ'লে মানে ষ্টাৰ্ট নুঠে আৰু ইয়াৰ পাম্প নজেলটো ঠিক থাকিবই লাগিব। ইয়াৰ মানে কম্প্ৰেছনে নাই, ইয়াৰ ষ্টাৰ্টটো কেনেকৈ হ'ব, এইটোতো ষ্টাৰ্ট নহ'বই। আমি এতিয়া খুলিব লৈছোঁ, ইয়াৰ প্ৰথম ট্ৰেফিক কভাৰখন খুলি চাম, তাৰপিছতে আকৌ হেণ্ডেল মাৰি ঘূৰাই চাম। যদিহে মানে ধৰক ইয়াৰ কম্প্ৰেছনটো আমি ধৰক ট্ৰেফিক এডজাষ্টৰ কিবা খেলি মেলি হৈ থাকিব পাৰে, সেইকাৰণে আমি প্ৰথমে ট্ৰেফিক কভাৰখন খুলি লৈছোঁ। যদি ট্ৰেফিক কভাৰখন যদি ঠিকেই থাকে তাৰপিছত আমি ইঞ্জিনটো খুলি পেলাম, আপোনালোকে চাই থাকিব। হেণ্ডেলটো ঘৰত বন্ধুসকল আমি মানে কি ইয়াৰ যিটো ট্ৰেফিক এডজাষ্টটো ঠিকে দেখিলোঁ, মানে কি ট্ৰেফিক এডজাষ্টটো বেয়া হৈছে নেকি বুলি ভাবিছিলোঁ, নহয় ঠিকে আছে। মানে কি আপোনালোকৰ ধৰক কম্প্ৰেছনটো নহ'লেতো ষ্টাৰ্ট নুঠে বুলি মই ক'লোৱেই। এতিয়া ধৰক ইয়াৰ মানে যিটো ট্ৰেফিক কভাৰ খুলি দিয়াৰ পিছতো মানে হেণ্ডেলটো মানে ঘূৰি আছে, এনেকৈ ঘূৰি থাকিলে ষ্টাৰ্ট নুঠিব। মানে ধৰক ইয়াৰ মানে কম্প্ৰেছন নোহোৱা কাৰণবিলাক কৈ দিছোঁ মই আপোনালোকক। যদি ইয়াৰ হেডটো যদি বহি থাকে, ধৰক হেল্প পেড যদি লিকেজ কৰি থাকক তেতিয়া কম্প্ৰেছনটো নাহে। তাৰপিছত যদি ৰিংবিলাক যদি ভাগি আছে ভিতৰত বা ধৰক কিবা যদি হৈ আছে তেতিয়াও কম্প্ৰেছনটো নাহে। কম্প্ৰেছনটো থাকিবই লাগিব এটা ইঞ্জিন ষ্টাৰ্ট হ'বৰ কাৰণে। আমি এতিয়া ইয়াৰ হেডটো খুলি দিম, আপোনালোকে চাই থাকিব। হেডটো খুলি মেলি আমি চেক কৰিম যে ইয়াৰ মানে হেডটো কেনেকৈ চেক কৰিব আপোনালোকে চাই থাকিব। হেডটো মানে চেক কৰিবলগীয়া হয়, মানে কি হেডটো চেক কৰিলে গম পাব যে কম্প্ৰেছনটো ধৰক ইয়াৰ লিকেজ আছে নি। ধৰক ইয়াৰ পানী সোমোৱাই চাব পাৰে আপোনালোকে, ধৰক পেট্ৰল বা ডিজেল সোমোৱাই মেলি আপোনালোকে ভেল্ভটো মানে চেক কৰিব পাৰে। মানে ধৰক হেডটো চেক কৰিব লাগে। মানে আমি এতিয়া হেডটো চেক কৰিম, আপোনালোকে চাই থাকিব, লাষ্টলৈকে চাই থাকিব ভিডিঅ'টো আপোনালোকে। আমি এতিয়া হেডটো খুলিলোঁ, তাৰপিছত ইয়াৰ মানে ধৰক ইয়াৰ যিটো মানে ধৰক এতিয়া চাম আমি ইয়াৰ যিটো মানে ধৰক পিষ্টনটো খেলিছে নেখেলিছে। বন্ধুসকল আমি এতিয়া ধৰক মানে চাইছোঁ যে পিষ্টনটো খেলাই নাই। ইয়াৰ মানে কি পিষ্টনটো ভাগিলে, মানে এতিয়া কেনেকৈ ভাগিছে আপোনালোকে চাই থাকিব। ইয়াৰ ধৰক পিষ্টনটো যদি নেখেলে কম্প্ৰেছনটো ক'ৰ পৰা আহিব, পিষ্টনটোতো অহা যোৱা কৰিব লাগিব, তেতিয়া কম্প্ৰেছনটো আহিব। আপোনালোকে চাই থাকিব ইয়াৰ পিষ্টনটো কেনেকৈ ধৰণে ভাগি আছে চাব। কি কাৰণে ভাগে সেইটো বিষয়ে মই জনাম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। আৰু যদিহে ভিডিঅ'টো চাই যদি কিবা এটা যদি বুজি পালে আপোনালোকে যিমান পাৰে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। পিষ্টন কেনেকৈ ভাগিলে দেখিছে, এইটো চাওঁ, পিষ্টন ভাগি গ'ল। তাত পিষ্টনটো ভাগি গ'ল ইয়াত পিষ্টন এনেকৈ লাগি আছে। পিষ্টন এডোখৰ তাত লাগি আছে আৰু এডোখৰ ইয়াত লাগি আছে। এটা ফুলি দেখাই দিছে। সেইকাৰণে কম্প্ৰেছন কৰিব আহিব। কালি দিয়া কম্প্ৰেছন আছে বুলি কৈছিলে আপুনি, কালি লগ হৈ আছে। সেনেকৈ হাতে দেখাই গম পালোঁ সেইটো কৈছোঁ ভাগি আছে। ঠিক আছে, তাৰপৰা এইটো খুলি দে। খুলি দে। বন্ধুসকল এতিয়া মেইন কথাটো হৈ গ'ল
ই মানে ভাগিলে কি কাৰণে মানে ধৰক ইয়াৰ পিষ্টনটো ভাগি যোৱা মেইন কাৰণ কি মানে ইয়াৰ কাৰণটো হৈ গৈছে ইয়াৰ যদি আপোনালোকৰ যদি মোবাইলটো যদি কম থাকে ইঞ্জিনৰ ভিতৰত আৰু ধৰক ইয়াৰ যদি আপোনালোকৰ যদি ৰিং পিষ্টন যদি গৈ থাকে ধৰক মোবাইলটো যদি খাই থাকে মানে ধৰক চলাওঁতে যদি মোবাইলটো কমি গৈ থাকে তেতিয়াও ইয়াৰ মানে কি হ'ল পিষ্টনটো ভাগিব পাৰে আৰু ইয়াত ধৰক লগোৱা যদি খেলি মেলি কৰে কিবা ইয়াৰ ব্লকটো মানে লগোৱাত অলপ গণ্ডগোল হয় ব্লকটো কিনি আনি যদি ধৰক কোনোবাই যদি ফিটিং কৰে যদি লগোৱাটো যদি কিবা খেলি মেলি হয় তেতিয়া ভাগিব পাৰে আপোনালোকৰ আৰু এটা মেইন কথা হৈ গ'ল আপোনালোকৰ যিটো ডিকম্প্ৰেছাৰ ছুইচ মানে যিটো ষ্টাৰ্টিং ছুইচটো মানে কি হ'ল বেগ ষ্টাৰ্ট ল'ব পাৰে মানে আপোনালোকে কি কাৰণে ল'ব পাৰে মানে ধৰক আপোনালোকে ছুইচটো ধৰক বহুতে নাজানে কেনেকৈ দিব লাগে আৰু ছুইচটো মানে ফিটিং কৰিব নাজানে ছুইচটো মানে ছুইচৰ কাৰণে মই এটা ভিডিঅ' দিয়া আছে অলৰেডি আপোনালোকে চাব ছুইচটোৰ কাৰণে মানে এটা ইঞ্জিন ষ্টাৰ্ট নলয় আৰু ষ্টাৰ্ট ল'লে মানে কি হয় ই বেগ ষ্টাৰ্ট লয় মানে যেতিয়া বেগ ষ্টাৰ্ট ল'ব পিষ্টনটোৱে বহুত কষ্ট পায় আৰু বেগ ষ্টাৰ্ট লোৱাটো মেইন কাৰণ হৈ গৈছে বেগ ষ্টাৰ্ট মানে কি হ'ল বহুতে গম নাপায় মানে এই উষা কোম্পানী হওক যিটো সৰু ইঞ্জিন হওক পানী মেচিনৰ মানে বেগ ষ্টাৰ্টটো খুব বেছি লয় মানে বেগ ষ্টাৰ্ট ল'ব নিদিব আপোনালোকে যিমান পাৰে হেণ্ডেলটো স্পীড ঘূৰাব আৰু ধৰক স্পীড ঘূৰাই মেলি ধুনীয়াকৈ মানে ঘূৰাই মেলি আপোনালোকে ডিকম্প্ৰেছাৰ ছুইচটো এই দুটাকমান ঘূৰাই দিব তেতিয়া মানে কি হ'ল আপোনালোকৰ বেগ ষ্টাৰ্টটো নলয় বহুতে কয় মানে কি বেগ ষ্টাৰ্ট কি কাৰণে লয় বুলি মোক কমেণ্ট বক্সতো জনাইছে বেগ ষ্টাৰ্টটো আপোনালোকে যিমান পাৰে স্পীড ঘূৰাবলৈ চাব মানে CD পাম্পত এতিয়া আমি বনাব লাগিব কি বনাব লাগিব এতিয়া চাওঁ কানেক্টিংডাল আছে কানেক্টিঙৰ যিটো ভুচিঙৰ জেগাটো এইটো মানে বস্তুটো মই দেখাই দিম দেখা অলপ ভিলিছে এইটো আমি এতিয়া কানেক্টিংডালৰ ডিজাইন এইডাল বনাব লাগিব কানেক্টিংডালৰ যিটো ব্ৰুচ বুলি কয় এইটো ব্ৰুচটো এইটো বনাব লাগিব এইটো কানেক্টিঙৰ ভিতৰত থাকে এইটো নতুন বহাব লাগিব তাৰপিছত আমি চেঞ্জ কৰিম ইয়াৰ যিটো ব্লকটো মানে যিটো এল পি কিটটোৰ লগত মানে কি হ'ল আপোনালোকৰ আহিব ধৰক পিষ্টনটো আহিব লগত এই পিষ্টনটো দেখিলে ভাগি আছে পিষ্টন আহিব আৰু পিষ্টনৰ লগত থকা ৰিংবিলাক আহিব এল পি কিটটো আমি চেঞ্জ কৰিম নতুন লগাব লাগিব এইটো তাৰপিছত আমি ইয়াৰ ইঞ্জিন অইল চেঞ্জ কৰি দিম তাৰপিছত হেডটো আমি ৰিপিং কৰিম মানে ইয়াৰ মানে কোনো ভেল্ভ মানে গেণ্ডিং কৰিম মেলি আমি চলাম মানে ভেলটো বিশেষ আৰু নবনাওঁ আমি আৰু এটা কথা মন কৰিব আপোনালোকে ইয়াৰ যিকেইটা ৰবাৰ থাকে এই চুহিকেইটাত যিকেইটা ৰবাৰ সোমাই থাকে সেইকেইটা আপোনালোকে নতুন লগাই ল'ব বেছি দাম নহয় 10 টকা লয় 4টা আনি ল'ব লগাই ল'ব আপোনালোকে ঠিক আছে আৰু ইয়াৰ গাস্কেটটা লাগিব মানে হেড গাস্কেট আমি প্ৰথমতে মানে কি হ'ল ইয়াৰ হেডটো চাই লৈছোঁ লিকেজটো আছে নে নাই যদি লিকেজ থাকে তেতিয়া আমি এণ্ডিং মাৰিব লাগিব ইমান লিকেজ চাব লাগিব মানে যদি বেছি লিকেজ থাকে তেতিয়া আমি গেজত নিব লাগিব এইটো বনাব দিব লাগিব যদি কম থাকে তেতিয়া আমি ঘৰতে কৰি ল'ম চাওঁ ঠিকে আছে ইফালতো চাইডে ঠিকে আছে আমি এতিয়া অলপ পলিচ কৰি ল'ম তাৰপিছত আমি এইটো ফিটিং কৰিম একো নাই ঠিক আছে হেড ঠিকে আছে অলপ চাফ কৰি দিম খালি